এইটোৱে হৈছে মেইন বস্তুটো দেখিছে অলপ ওচৰৰ পৰা Hello guys, good afternoon. Welcome back to my brand new vlog. আৰু আজি বহুত দিন মানে দুদিন হৈছে আপোনালোকক ভিডিঅ' দিব পৰা নাই কাৰণ মই ডিউটিত আছোঁ, ব্যস্ত হৈ আছোঁ আৰু এইবাৰ কেইদিনমান বেছিকৈ কৰিবলগীয়া হ'ল। আপোনালোকক আগৰ ভিডিঅ'টোত জনাইছিলোঁ, সেইকাৰণে আপোনালোকৰ কমেণ্টৰ ৰিপ্লাইবিলাক দিবলৈ পৰা নাই, সেইকাৰণে তাৰ বাবে মই দুখিত। আৰু ঘৰলৈ যাবলৈ আৰু মোৰ দুদিন আছে, দুদিন ডিউটি কৰাৰ পাছত মই ঘৰলৈ যাম আৰু তেতিয়া আপোনালোকৰ যিমানবিলাক কমেণ্ট আছে সেইবিলাকৰ কমেণ্টবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। আৰু এতিয়া আমাৰ বৰ্তমান ৰিগত কি কাম কৰি আছে তাকে অলপ দেখাবলৈ চেষ্টা কৰিম। তো বেছি দেৰি নকৰিম, অলপ ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। তো দেখিছে কেইটা বাজিলে সময় আৰু এতিয়া খাবলৈ আহিছোঁ আৰু আমাৰ ৰুমটো দেখিছে প্ৰায় কমপ্লিট হৈছেগৈ আৰু পূৰা ধুনীয়াকৈ চাফা তাফা কৰি লৈছোঁ। দেখিছে ৰুম ইমান ধুনীয়া হৈ গ'ল আৰু আমাৰ গোটেই বস্তুবিলাক এইফালে বাথৰুমত ভৰাই থৈ দিছোঁ। দেখিছে আৰু কেনেকুৱা হৈ আছে অৱস্থা। তাৰপিছত এতিয়া খাই মেলি লওঁ, খাই মেলি আকৌ যাওঁ, ৰিলিং চলি আছে আৰু মোৰ ইনষ্টাগ্ৰামৰ একাউণ্টটো শেষ হৈ আছে, শেষ হ'ল বুলিয়ে ভাবিছোঁ আৰু মানে কি হয় মই অন কৰিব পৰা নাই, মই লগ আউট কৰা নাছিলোঁ। তাৰপিছত মানে যেতিয়া খুলিব লৈছোঁ মই খোলা নাই মানে, সেইকাৰণে ভাবিছোঁ যে শেষেই হ'ল বুলি। সেইকাৰণে মই যদি এতিয়া মোৰ হাতত নাই মানে মই অপাৰেট কৰা নাই সেইটো ইনষ্টাগ্ৰামৰ একাউণ্টটো, যদি দিয়ে বেলেগে, মই দিয়া নাই মানে মই ইউজ কৰিব পৰা নাই এতিয়ালৈকে। আৰু কিবা যদি দিয়ে সেইবিলাক মই দিয়া নহয় তেনেকুৱা বুলি দিয়া নাই আৰু মই একো চলাব পৰা নাই একাউণ্টটো, গতিকে শেষ হৈছে বুলিয়ে কৈছোঁ। তো আৰু বাকী এতিয়া দেখিছে পৰিৱেশটো কেনেকুৱা হৈ আছে আৰু আমাৰ এতিয়া ডিলিং চলি আছে, তাতে কেনেকুৱা ধৰণৰ কি কাম হৈছে দেখাবলৈ চেষ্টা কৰিম। আৰু এতিয়া বেছি দেৰি নকৰোঁ, খাই বৈ যাওঁ। তো তাতে ড্ৰিলিং হৈ আছে। তো গাইজ দেখিছে আমাৰ যি কাটিংছ যিবিলাকে চালে, যিখন চাকনি আৰু চেগাৰ আৰু চিম্পলভাৱে চেগাৰ হয়, তো স্কিনখন ফাটি গ'ল, গতিকে আমি চেঞ্জ কৰি আছোঁ। পূৰা ধৰি আছে, চেঞ্জ কৰি মেলি আকৌ ষ্টাৰ্ট কৰি দিম আৰু চাই থাকক আপোনালোকে। আৰু এইফালে দেখিছে কাটিংছবিলাক কেনেকৈ ওলাই আছে। আৰু এইজন হৈছে আমাৰ কিপৰ অদ্ভুত প্ৰাণীজন, দেখিছে কেনেকুৱা ধৰণৰ ব্যৱস্থা কৰি আছে তেওঁ, এয়া দেখিছে আৰু 2000 years later. গুড মৰ্ণিং গাইজ। আৰু কালি ভিডিঅ'টো শেষ কৰিব নোৱাৰিলোঁ, গতিকে আজি আকৌ আৰম্ভণি আজি শেষ কৰিম। আৰু গতিকে মই আজি কোনটো ৰুমত আছিলোঁ দেখাইছোঁ, এয়া দেখিছে মই শুইছিলোঁ ওপৰত, আৰু ওপৰত হ'লে ট্ৰেইনত যেতিয়া ওপৰত উঠোঁ ন তেনেকুৱা ধৰণে লাগে আৰু ইয়াতে 5টা থাকে আৰু 5জন, দেখিছে 1 2 3 4 এইফালে 5। চ' এইটো ৰুমৰ পৰা আজি বিদায় লওঁ আৰু নিজৰ ৰুমটো বনিলে, গতিকে তাত শ্বিফ্ট কৰি আছোঁ বস্তুবিলাক। চাই থাকক, দেখাই আছোঁ আপোনালোকক। বস্তুখিনি আনি মেলি এনেকৈ পেলাই থৈছোঁ আৰু অলপ জাপি মেলি যাওঁ। বেছি টাইম ইয়াত হেৰি কৰিব নোৱাৰোঁ। আৰু এতিয়া আমাৰ চলি আছে ড্ৰিলিং। কালি ইনচিডেণ্ট এটা হৈছিলে, আমাৰ ড্ৰিলিং কৰি থাকোঁতে পাইপৰ ভিতৰত ফুটা এটা ওলাইছিলে, ছাইডত অলপ দেখাই দিছোঁ। তো তেনেকুৱা ধৰণে ফুটাটো দেখিছিলে কেনেকৈ ফুটাও হৈ যায়, ড্ৰিলিং কৰি থাকোঁতে প্ৰেছাৰ ড্ৰপ হৈ মেলি এইফালে ফুটা হৈ একদম মাৰ্ক ওলাই আছিলে। অলপ দৃশ্যটো দেখাই দিছোঁ আপোনালোকক আৰু অলপ জাপি মেলি নলওঁ, তাৰপিছত যামগৈ আৰু। গাইছ এইফালে ডিউটিৰ সময়তে অকণমান সময় পালোঁ টাইমত, সেইকাৰণে কাপোৰকেইটা ধুই দিলোঁ। আৰু কাপোৰখন ধুই পাওঁতে পকেটত মানে, আৰু এইফালে দেখিছে 500 টকীয়া পইচা এখন পকেটত সোমাই আছিলে, তাৰপিছত আৰু এখন সোমাই আছিলে 200 টকা সোমাই আছিলে, আৰু মুঠতে 700 টকা তিতি গৈছিলে। আৰু এতিয়া হিটাৰটো ওচৰতে শুকাই লওঁ, নহ'লেতো দেখিছে আৰু এইখনৰ কাৰণে ইমান ইয়াত কষ্ট কৰি আছোঁ ৰাতিয়ে দিনে ৰ'দে বৰষুণে। চ' এইখন শুকাই মেলি লৈ মেলি যাওঁ আৰু বেছি দেৰি নকৰোঁ, কাৰণ অপাৰেশ্যন চলি আছে। মোৰ লগৰজনক থৈ মেলি যেনে তেনে ওলাই আহিছোঁ, ফটাফট কৰি মেলি যাওঁ, আপোনালোককো দেখাবলৈ চেষ্টা কৰিম, বলক। A few moments later. আৰু এইফালে আমাৰ কেমিকেল গিলানবিলাক আমি উঠাই আছোঁ আৰু ক্ৰেইনৰ যোগেদি, আৰু এইকেইটাতো মানুহে উঠাব নোৱাৰি, বহুত গধুৰ।
আৰু এইটো দেখিছে কেমিকেলবিলাক ড্ৰিলিং কৰি মেলি তলৰ পৰা ওলাই আহিছে আৰু তাৰ দৃশ্য অলপ দেখাবলৈ চেষ্টা কৰিছোঁ আপোনালোকক। আৰু ইয়াতে এটা কথা কওঁ যে মোৰ কথা কওঁতে অলপ ভুল হ'ব পাৰে, যিটো ভুল হয় আপোনালোকে কমেণ্ট কৰি জনাই দিব যে এইটো পইণ্টত আপোনাৰ কোৱাত ভুল হৈছে, তেতিয়া মই নেক্সট ভিডিঅ'ত শুধৰাবলৈ চেষ্টা কৰিম। আৰু আমাৰ কামখিনিৰ মাজতে আপোনালোকক ইলেক্ট্ৰিচিয়ানৰ কামবিলাক অলপ দেখাবলৈ চেষ্টা কৰিছোঁ। দেখিছেই তেওঁলোকে লাইট ফিটিং কৰি আছে, মানে আমাৰ টেংকৰ লাইটটো বেয়া হৈ গৈছিলে। আৰু আজি এইটো দেখিছে আপোনালোকে এটা এদিনো নেদেখা বস্তু এটা দেখাবলৈ চেষ্টা কৰিছোঁ, যিটো এতিয়া অইল খাট ড্ৰিলিং কৰি আছে। তো প্ৰথম দৃশ্যটো কেনেকুৱা ধৰণৰ হয় তাকে অলপ দেখাবলৈ চেষ্টা কৰিছোঁ। আমাৰ ইয়াতে যিটো লগত কৰি আছোঁ সেইটো লগত 3টা পইণ্ট কৰিব আছে, মানে এটাতো কৰি আছোঁ আৰু 2টা কৰিব লাগিব আমি। আৰু এনেকুৱা ধৰণে ষ্ট্ৰাকচাৰবিলাক বনাই মেলি পুতি থৈছে চক বালি চালি ভৰাই। তো এতিয়া যিটো আৰু এটা দেখাম আপোনালোকক লাইভ অইল, যিটো পজিশ্যনটো মানে কেনেকুৱা ধৰণৰ হৈ থাকে সেইটো দেখাবলৈ চেষ্টা কৰিম। অলপ আগলৈ গৈ মেলি দেখাবলৈ চেষ্টা কৰিম। সেইটো পানী ফুল হৈ আছে দেখিছে, মানে ছেইম টু ছেইম বনায়। আৰু এই গাঁতটো খনাৰ ষ্টাইলটো মানে চবতে একেই হয়। আৰু এই গাঁতটো আমি চেলাৰ পিট বুলি কওঁ। দেখিছে, অলপ দেখাবলৈ চেষ্টা কৰিছোঁ।